رب دي مهنة حاس يا عادي سهرة شهر عجو غيابي رب دي مهنة সব নিয়মবিলাক হৈ গ'ল আৰু এতিয়া আমি যাবলৈ লৈছোঁ আশা কৰোঁ মোৰ ভিডিঅ'টো চাই পেলাই ভাল পাব যদি ভাল পায় তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু মই নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আকৌ আহিম থেংক ইউ